প্ৰথম সামগ্ৰিক মান নিৰূপণ দুহেজাৰ পঁচিছ বিষয় ভাষা শ্ৰেণী চতুৰ্থমান সময় তিনি ঘণ্টা মুঠ নম্বৰ এশ এক নম্বৰ প্ৰশ্ন তলৰ যিকোনো এটা কবিতাৰ প্ৰথম আঠশাৰী মুখস্থ লিখা ক ৰাতিপুৱা খ লঘুণ দুই নম্বৰ প্ৰশ্নৰ অতি চমু উত্তৰ লিখা ক পানী উতলিলে কেনে শব্দ হয় খভু দীঘল ঠেঙীয়া নেপায় যেন কথাষাৰ কোনে কৈছিল ঘ লঘুণ শব্দৰ অৰ্থ কি ঘ ৰাতিপুৱা পদ্যটোৰ কবিজনৰ নাম কি কুঙ বিলতে হালিছে ধুনীয়া পদুমী গীতটো কোনে ৰচনা কৰিছিল তিনি নম্বৰ প্ৰশ্ন যিকোনো দুটা কৰিবা সূক্ষ্ম সোণিপোন ঘপৰাই চাৰি নম্বৰ বাক্য ৰচনা কৰা যিকোনো তিনিটা চিৰকাল জানজুৰি ৰঙাবে লুকাভাকু পাঁচ নম্বৰ চমু উতৰ লিখা ক বুঢ়ীয়ে দীঘল ঠেঙীয়াই বুলি কাক বুজাইছিল স কাশী হিন্দু বিশ্ববিদ্যালয়ত বিষ্ণুৰাভাই নচা দুটা নৃত্য নাম লিখা ছয় নম্বৰ প্ৰশ্ন বিপৰীত শব্দ লিখা যিকোনো দুটা দীঘল শেষ নিৰানন্দ সাত নম্বৰ প্ৰশ্ন তলত দিয়া যিকোনো বিষয়ত এটিৰ ওপৰত তিনিশাৰি বাক্য লিখা শিক্ষক দিৱস বিদ্যালয় তোমাৰ প্ৰিয় বন্ধু আঠ নম্বৰ প্ৰশ্ন খালী ঠাই পূৰ কৰা ক মাজুলী পৃথিৱীৰ ভিতৰত আটাইতকৈ ড্ৰেছ নদীদ্বীপ ছ নম্বৰ প্ৰশ্ন আনৰ বস্তুৰ প্ৰতি লোভ কৰা ড্ৰেছ বেয়া গুণ ন নম্বৰ প্ৰশ্ন বহলাই লিখা অল্প অৰ্জন বিস্তৰ ভোজন সেই পুৰুষৰ দৰিদ্ৰ লক্ষণ দহ দহ নম্বৰ প্ৰশ্ন এটা শব্দত প্ৰকাশ কৰা ক ৰন্ধা বঢ়া কৰা তিৰোতা ক্ষ ভোকত আঁতৰ হোৱা লোক গ বাঁহ গছেৰে ভৰি থকা ঠাই এঘাৰ নম্বৰ প্ৰশ্ন যুক্তাক্ষৰ ভাঙা আৰু গঠন কৰা যিকোনো চাৰিটা গ যোগ মহ ন নয় ময় উন্ম তালবে হয় বয় স্ব বাৰ ন নম্বৰ প্ৰশ্ন তলৰ বাক্যবোৰত থকা বিশেষ্যপদৰ তলত আঁচনি দেখুওৱা কাই গৰুৱে গাখীৰ দিয়ে খ মুকুত ডিব্ৰুগড়লৈ যাব তেৰ নম্বৰ প্ৰশ্ন কাক কি নামেৰে জনা যায় আস্থানী মিলোৱা পাৰ্বতী প্ৰসাদ বৰুৱা নটসূৰ্য বিষ্ণুপ্ৰসাদ ৰাভা লুইত কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা গীতিকবি ফণী শৰ্মা কলাগুৰু ৰুদ্ৰ বৰুৱা ৰূপ কোঁৱৰ চৈধ্য নম্বৰ প্ৰশ্ন তলৰ প্ৰশ্নবিলাকৰ উত্তৰ লিখা পানী কি কি অৱস্থাত থাকে ন নম্বৰ প্ৰশ্ন চৰাইটোৱে ঘৰলৈ আহি কি সিদ্ধান্ত লৈছিল গ পৃথিৱীৰ উপকাৰ হ'ল আদি মানৱী নিমকেৰ মনোবাঞ্ছা পূৰ্ণ হ'ল কোনে কাক কৈছিল ঘ বাৰ মাহে ফুলা কেইবিধমান ফুলৰ নাম লিখা ঘ কলগছ আমাৰ কি কি কামত লাগে পোন্ধৰ নম্বৰ প্ৰশ্ন বাসচৰ পৰা শব্দলৈ নতুন শব্দ গঠন কৰা বাসচত থকা শব্দকেইটা হৈছে দুৱাৰ সমাৰ নিকাচ বন পত্ৰ ক নম্বৰ কিতাপ ড্ৰেছ খ নম্বৰ কাম ড্ৰেছ গ নম্বৰ হিচাপ ড্ৰেছ ঘ নম্বৰ বজাৰ ড্ৰেছ শুন্বৰ ঘৰ ড্ৰেছ অনুকাৰ শব্দ মিলোৱা কাউৰীৰ টং টং ঘড়ীৰ সুৰসুৰণি বতাহৰ কা কা ভোমোৰাৰ ছিক চিক চিকাৰ গুণ গুণ আৰু সোতৰ নম্বৰত আছে পাঠ পঢ়া তোমালোকৰ শিক্ষকে নিজে নিৰ্বাচিত কৰি দিব কোনটো পাঠ পঢ়িব লাগে আৰু ছত্ৰলিপি ওঠৰ নম্বৰ স্বত্ৰলিপি আছে শিক্ষকে নিজে নিৰ্বাচন কৰি তোমালোকক স্বত্ৰলিপি দিব